নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেললৈ। মই বাদাম ভাজি পেলাই বিক্ৰী কৰোঁ আৰু বাদামৰ কোৱালিটি চাওক, কিমান ধুনীয়া বাদাম, ডাঙৰ চাইজৰ বাদাম। আপোনাৰ 10 টকীয়া পেকিং পাব, 20 টকীয়া, 40 টকা, 50 টকা, যিমান লাগে, মানে একেবাৰে কম আপোনাৰ 10 টকা। হ'লচেলত লাগিলে হ'লচেলত পাব, ৰিটেইলত লাগিলে ৰিটেইলত পাব। এপোৱা লাগে 100 গ্ৰাম, লাগে 200 গ্ৰাম, লাগে আৰু 10 টকাৰ পেকেটৰ পৰা লৈ আৰম্ভ কৰি যিমান লাগে, 1 কেজি লাগে, 1.5 কেজি লাগে পাব। আৰু খুব কোৱালিটি বাদাম হয়, আপোনাৰ দেখি পাইছে। ইয়াত ভাল নিমখ দিয়া হয়, গতিকে নিমখত আপোনাৰ বাদামত কোৱালিটি ভাল আছে, গতিকে সেইটো কাৰণে খাই ভাল পাব। তো লাগিলে মোৰ লগত যোগাযোগ কৰিব, ডিস্ক্ৰিপশ্যনত মোৰ মোবাইল নম্বৰ দি দিছোঁ। আৰু মোৰ চেনেলটো লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব, ছাবস্ক্রাইব কৰি ল'ব, যাতে মই ভাল ভাল ভিডিঅ' আপোনালোকৰ সেৱাত আগবঢ়াব পাৰোঁ। ধন্যবাদ, জয় অসম।